বিদিশা মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে কংগ্ৰেছ দলটোৱে আমি বিজেপিৰ যি নেৰেটিভ বিজেপিৰ যি ভাষ্য সেই ভাষ্যৰ পৰা এটা কথা স্পষ্ট নৰেন্দ্ৰ মোদীয়েও নিজৰ ভাষণত এটা কথাই কয় যে আন্তঃগাঁথনি উন্নয়ন ভাৰতৰ উন্নয়ন ভাৰত ৰাষ্ট্ৰৰ উন্নয়নৰ কথা গতিকে এই যি নেৰেটিভ এই নেৰেটিভটোক আপোনালোকে তাৰ সৈতে যুঁজ দিবলৈ কংগ্ৰেছ দলৰ এনে কি ধৰণৰ ভাষ্য আছে যাৰ জৰিয়তে দেশবাসী পতিয়ন যাব যে আমি বিজেপি দলটোক সলনি কৰি কংগ্ৰেছ দলটো আনিব লাগে আৰু কংগ্ৰেছ দলটোৱে ভাৰত ৰাষ্ট্ৰক আৰু অধিক আগুৱাই নিব পাৰে আপুনি ভাল কথা এটা সুধিছে মই ক'বলৈ ভাল পাম এইখিনি কথা আমি তাৰমানে ৰাইজে যিটো ডিচিশ্যন দিয়ে সেইটোৱে আমাৰ কাৰণে সৰ্বশ্ৰেষ্ঠ ডিচিশ্যন আমি ৰাইজক ক'ব নোৱাৰোঁ মানে মই ইয়াৰ পৰা বহি ক'ব নোৱাৰোঁ যে আপুনি মোক ভোট দিয়ক কাক ভোট দিয়ক কিন্তু স্বাধীনতাৰ পিছৰ যিখিনি সময়ছোৱা যি 60 বছৰ কাল আমি কংগ্ৰেছ থাকিলোঁ আমি দেখিলোঁ কংগ্ৰেছে কি কি কৰিলে আজি যদি মই পঢ়া স্কুলখনলৈ যাওঁ আপুনি পঢ়া স্কুলখনলৈ যায় আপুনি আপোনাৰ সম্পৰ্কীয় কোনোবা IIT-ত পঢ়িছে আমি এইমছৰ কথা পাতিছোঁ এই আমি চন্দ্ৰযানৰ কথা পাতিছোঁ আমি IIM-ৰ কথা পাতিছোঁ এই বস্তুবোৰ যেতিয়া ইভেন আমাৰ দেশখন একেবাৰে বেয়া অৱস্থা এটাত ব্ৰিটিছে এৰি থৈ গ'ল তাৰপিছত স্বাধীনতাৰ পিছত সেই যে কম্পিউটাৰ ব্যৱহাৰৰ পৰা ধৰি ডিজিটেলাইজেশ্যনৰ যিটো প্ৰক্ৰিয়া আৰু বাকী যিবোৰ আনুষাংগিক কংগ্ৰেছে কৰি থৈ গ'ল সেইখিনি যথেষ্ট নহয়নে এবাৰ ভাবিবলৈ কিন্তু মই সেই কথাখিনিক ধৰি পেলাই তাতে ৰৈ পেলাই মানে পুৰণা দিন এটাত ধৰি খামুচি ধৰি কোৱা নাই যে মোক আজি ভোট দিয়ক কিন্তু কথাটো হ'ল কংগ্ৰেছ চৰকাৰে কি নাই কৰা এতিয়া আজিৰ দিনটোত যদি সেই কথাটো হয় কংগ্ৰেছ চৰকাৰে কৰিছে কংগ্ৰেছ চৰকাৰে কিন্তু বিজেপিয়ে বাৰে বাৰে আপোনালোকৰ চৰকাৰ বা আপোনালোকৰ যি কাৰ্যকাল 60-65 বছৰৰ এটা হিচাপ দিয়ে যে 70 বছৰ কি কৰিলে এইধৰণে কয় কিন্তু সেইটোক আপোনালোকে পৰাজয় কৰিব পৰা নাই পৰাজিত কৰিব পৰা নাই সেই এতিয়া কথাটো হ'ল সেই যিটো কি কৰিলে বুলি সোধা উত্তৰটো মই আপোনাক ক'লো এতিয়া নেক্সট আমি কিয় ভোট দিব লাগে কংগ্ৰেছক মই কাকো ক'ব নোৱাৰোঁ মই আপোনাক কৈছোঁ মই কাকো ক'ব নোৱাৰোঁ আপুনি মোক ভোট দিয়ক কিন্তু আপুনি আজি চাব আজি হয় বিজেপি জিকিছে যথেষ্ট ভাল ফলাফল কৰিছে আমিও কংগ্ৰেচুলেশ্যন কৰিছোঁ কাৰণ কিছুমান বস্তু ৰাজনীতিৰ ঊৰ্ধত দেখা যায় এতিয়া কথাটো হ'ল আজি আপুনি যদি সামাজিকভাৱে দায়বদ্ধ মানুহ হিচাপে আজি যদি চাওঁ আজি সমাজখনত আপুনি দেখিব খুব ৰিলিজিয়াছ পলিটিক্সছ যিটো কোৱা হয় ৰিলিজিয়াছ পলিটিক্সটো চলি থকা নাইনে সেইটোতো আমি মানুহেতো প্ৰত্যেকটো মানুহে গম পাইছে যে ইয়াত ৰিলিজিয়াছ পলিটিক্স চলি আছে কিমান কৰাপশ্যন হৈছে হাংগাৰ ইণ্ডেক্সত ভাৰতৰ অৱস্থা কেনেকুৱা ক'ত আছিলে ভাৰতৰ ইকনমি অৱস্থা কেনেকুৱা ভাৰতৰ GDP-ৰ অৱস্থা কেনেকুৱা এই কথাবোৰতো মানুহে গম নোপোৱা নহয় গতিকে আজি যিটো ৰিলিজিয়াছ পলিটিক্স হেট্ৰেড পলিটিক্স এটা হৈছে ইয়াৰ বিপৰীতে আমাৰ ৰাহুল গান্ধী যি আমাৰ নেতাফৰাত কে বাজাৰ মে মহাব্বত কি দোকান যিটো আমাক আদৰ্শ দিছে আমি সেইভাৱেৰে আগুৱাই যাব বিচাৰিছোঁ কিন্তু কেৱল মুখৰ বাক্যবানতটো ৰাজনীতি কৰিব নোৱাৰি আমি দেখিছোঁ ছত্তীশগড়ত হওক আপুনি ধৰক তেলেংগানাত হওক বা ৰাজস্থানত হওক আমি আমাৰ পাৰ্টীয়ে কি কি তেওঁলোকলৈ স্কিম আগবঢ়াইছে আৰু কিন্তু ৰাহুল গান্ধীয়েও জাতিগত পিয়ল বা এই ধৰণৰ কথাবিলাক কৈ আছে তেওঁ ভাগ কৰা কথাটো আহি যায় মোদীয়ে ৰাহুল গান্ধীজীয়ে কৈছে যে মানে OBC হওক কাষ্ট যিটো চেঞ্চাছৰ কথা কৈছে তেওঁ কৈছে যে সেই আজি যিটো আমি কাষ্টৰ কথা পাতোঁ আমি এনেও ৰিজাৰ্ভেশ্যনৰ কথা বিভিন্ন ক্ষেত্ৰত পাতি থাকোঁ গতিকে পলিটিকেলি সেই কথাটো বা বিভিন্ন জেগাত আমি কাষ্টৰ আমি একচুৱেলি গুৰুত্ব দিব নালাগেনে কাষ্ট চেঞ্চাছটো জেনেৰেল এজনৰ হয় ডেফিনেটলি চবৰে মংগল হ'ব তেওঁতো কোৱা নাই অকল OBC খিনিকে দিয়ক SC খিনিকে সৰ্বতো মংগলৰ কথাই কৈছে কিন্তু তেওঁ কাষ্ট চেঞ্চাছটো বিচাৰিছে আৰু কাষ্ট চেঞ্চাছটো তেওঁ অকলে বিচৰা নাই আমাৰ যিসকল নেতা ওপৰৰ নেতা আছে তেওঁ সকলোৱে বিচাৰিছে আৰু জনগণে বিচাৰিছে কাষ্ট চেঞ্চাছটো কিন্তু হয়তো এই কথাখিনি হয়তো ৰাইজৰ মাজলৈকে নিয়াত কিছু পৰিমাণে ক'ৰবাত খুকুজা লাগিছে বা ক'ৰবাত হয়তো ৰখিছে কাৰণ আপুনি দেখিব আজি আমাৰ যিখিনি কথা আমি যিখিনি আজি ED CBI-ৰ কথা পাতি থাকোঁ আমি দেখিছোঁ আজি ধৰক ছত্তীশগড়ত হওক তেলেংগানাত হওক আমি দেখিছোঁ যে আপোনাৰ কি হৈছে আমাৰ যিবিলাক স্কীম সেই স্কীমবিলাকত পইচা দিওঁতে কিন্তু ED CBI লগাই কিন্তু তেওঁলোকৰ সেই লাডলি বেহনা যিখন আঁচনি তেওঁলোকে কিন্তু দুদিনমান আগতে দিছে নিৰ্বাচনী আয়োগেতো তেওঁলোকক ৰখাব নোৱাৰিলে কিন্তু আমাকতো ৰখাই দিলে গতিকে এইবিলাক নিৰ্বাচনী আয়োগক মই ইয়াত বহি কৈ থাকিম তেওঁলোকে শুনি ল'ব তেনেকুৱা নহয় কিন্তু কথাবোৰ হৈছে কিছুমান কথা খুব মানে চকুত লগাকৈ বেয়া হৈছে সেই বস্তুবোৰ ঠিক কৰিব লাগে হয় জয়ন্ত গোস্বামী এই ক্ষেত্ৰত আপোনালোকে কয় যে 70 বছৰত কংগ্ৰেছ